সুপ্রভাত বন্ধুসকল, আজি পুৱাই মই ভীমকলৰ পুলিটো কাটিবলৈ আহিছোঁ। একেলগতে হ'ল মোৰ ইউৰিক হৈছে, এচিড হৈছে, এই বাঁহৰ ভৰিটোৰ বিষ হৈছে। গতিকে ইয়াৰ ৰসটো ওলাই মই ডেইলি তিনিবাৰকৈ খাম, তেতিয়া ভাল হ'ব বুলি মই চাইছোঁ ইউটিউবত। গতিকে সেইটো কৰিম। আৰু দ্বিতীয়তে ইয়াৰ মই পচলা বনাওঁ চানাৰ লগত ধুনীয়াকৈ, আপোনালোকে চাই থাকিব। সফা কৰি ল'ব, তাৰপৰা ধুনীয়াকৈ ধুই ল'ম। মই এটা কাটি ল'লোঁ। কাটি লোৱাৰ পিছত এতিয়া ইয়াকো একেবাৰে ৰস উলিয়াম। এনেকৈ ধুনীয়াকৈ কাটি ল'ব। কটাৰী কাটি ল'লে মই ডাঠাই কাটিছোঁ কাটিছোঁ ইয়াৰ ৰসখিনি। এতিয়া মই ৰাখিম, তাৰ এগিলাচ খাই দিম। এতিয়া চিচাৰ গিলাচ, তাত এগিলাচ চাব। কিছু ৰস উলিয়াম, এইধৰণে ৰস ৰস পেঁয়াজ দেখিছে, এনেকৈ ৰসটো ওলাই থাকিব। এইবিলাক এতিয়া ইয়াৰ পৰা চেপি দিব পাৰি। আমি ইয়াৰ পৰা চেপি চেপি ল'ব পাৰিম। এতিয়া এইখিনি আনিছোঁ, এনেকৈ ল'ব আৰু এনেকৈ ধুনীয়াকৈ চেপি দিওঁ। ইমান ধুনীয়াকৈ ওলাইছে দেখিছে, সেইটো চেপি দিব নেকি। আকৌ ল'ব, এনেকৈ ল'ব, এইবিলাক চেপি দিওঁ। আকৌ ল'ব, ধুনীয়াকৈ ওলাইছে একদম। এইটো হ'ল আচলতে ভীমকল গছৰ ৰস। গতিকে এইটো পিয়ৰ ৰসটো মই গৰম নকৰোঁ, মই এনেকৈ খাম। আৰু খালে মোৰ ইউৰিক এচিডটো কমি যাব। দিনটো তিনিবাৰ খাব লাগিব। আজি মই প্ৰথম খাবলৈ আৰম্ভ কৰিছোঁ। বন্ধুসকল, যদি এই মোৰ চেনেলটো চাই ভাল লাগে, কেশৱ কুমাৰ ইউটিউব চেনেলটো, তেতিয়াহ'লে লাইক ছাবস্ক্ৰাইব কৰিব। মই ইউটিউবত পাইছোঁ আৰু বহুত মানুহে কৈছে, মোৰ মাও আগতে কৈছিলে কল ভীমকলৰ বা পচলা যিকোনো ওচৰৰ ওচৰ যদি ৰসটো খাওঁ ডেইলি তিনিবাৰ মোৰ ইউৰিক এচিড ভাল হ'ব। গতিকে আশা কৰিছোঁ আপোনালোকৰো যদি ইউৰিক এচিড হয় এনেদৰে খাব। ধন্যবাদ।